চেন বাস্তব উপস্থাপন আমি রাজীব পার্শ্ববর্তী রাজ্য মণিপুরের হিংসাত্মক ঘটনার প্রভাব যাহাতে আসামে না পড়ে পরিস্থিতি পর্যবেক্ষণে অসম মণিপুর সীমান্তে কাচাড়ের জিরিঘাটে উপস্থিত অসম পুলিশের আইজিপি প্রশান্ত কুমার বুইয়া সীমান্ত অঞ্চল পরিদর্শন করে নিরাপত্তা ব্যবস্থা পর্যবেক্ষণ করলেন আইজিপি গোষ্ঠী সংঘর্ষে মণিপুর ছেড়ে কাচাড়ে আশ্রয় নেওয়া মণিপুরের বাসিন্দাদের করা হবে সার্বে সংবাদ মাধ্যমের মুখোমুখি হয়ে আইজিপি কাছাৰৰ পৰিস্থিতি বহুত শান্ত এতিয়া খুবেই শান্ত যিহেতু আমাৰ বৰ্ডাৰ সিফাৰে জিৰিবামত কিছুমান বিক্ষিপ্ত ঘটনা হৈ আছে আজিলৈকে হৈ আছে তো আমাৰ প্ৰভাৱ তাৰ প্ৰভাৱ যাতে আমাৰ আছামত নপৰে বৰাকভেলীত যাতে নপৰে জিৰিঘাট শিলচৰ লখিমপুৰ যাতে নপৰে তাৰ কাৰণে আমি চিকিউৰিটি পৰ্যালোচনা কৰিছোঁ সেইকাৰণে মই আহিছোঁ আমি তেওঁলোকৰ পৰা যিটো গম পাইছোঁ জিৰিঘাটত এতিয়াও টেনচন আছে দুইটা কমিউনিটিৰ মাজত ছাছপেচন আছে সন্দেহৰ সন্দেহ আছে তাত কাৰ্ফিউ চলি আছে কিন্তু কাৰ্ফিউ মাজে মাজে ৰিলেক্সেশ্যনো হয় চৌবিছ ঘণ্টা কাৰ্ফিউ আছে এইটো নহয় মাজে মাজে ৰিলেক্সেশ্যন হয় কিন্তু তাত টেনচন আছে আৰু নৰ্মেল চি মষ্ট কৰি লাহে লাহে ঘূৰি আহিব তাৰ কাৰণে মণিপুৰ গভৰ্ণমেণ্টে যথেষ্ট ব্যৱস্থা লৈছে প্ৰথম যেতিয়া ইনচিডেণ্ট হৈছিলে কেই কয়কদিন আগে কেইদিন আগত তাৰ পৰা এতিয়ালৈকে আমি যিটো ছেভেণ্টিন হাণ্ড্ৰেড সোতৰশমান মানুহ আমাৰ ইয়াত অহা ৰেকৰ্ড আছে আৰু যোৱাকালিৰ পৰা আমি ছাৰ্ভে ষ্টাৰ্ট কৰিছোঁ কোন বস্তিত মেইটেই কিমান সোমাইছে ককি কিমান সোমাইছে গোটেই ছাৰ্ভে হাউচ টু হাউচ ছাৰ্ভে চলিছে আৰু এই ছাৰ্ভেটো অহাকালিৰ পৰা ক্ষীপ্ৰ হ'ব খুব ক্ষীপ্ৰ হ'ব যাতে কোনো আনঅথৰাইজ এলিমেণ্টছ সিফাৰৰ পৰা আমাৰ ইয়াত আহি কোনো ডিষ্টাৰ্ব কৰিব নোৱাৰে সেইকাৰণে আমি হাউচ টু হাউচ ভেৰিফাই কৰি যিমান আনৱাৰেণ্টেড মানুহ আছে সেইখিনি মানুহক আমি ঘূৰাই পঠাম আমি আছাম কামাণ্ডো ইয়াত দিছোঁ আমি লোকেল ষ্টেট ফ'ৰ্চটো আছে তাৰ উপৰি স্পেচিয়েলাইজ ফ'ৰ্চ আমাৰ এছল গ্ৰুপ বুলি কয় কামাণ্ডো বেটেলিয়ান আমাৰ প্ৰায় পাঁচটা এ জি গ্ৰুপ দিছোঁ আমি পাঁচটা এ জি গ্ৰুপ লখিপুৰ চাব ডিভিযে ষ্টেট এজিকেলি ইম্পৰ্টেণ্ট লোকেশ্যন য'ত য'ত আছে তাতে আমি প্লেছ কৰিছোঁ প্লাছ যিটো জি ডি ৰিভাৰ আছে জিৰি ৰিভাৰটো এটা আমাৰ কাৰণে অকণমান প্ৰব্লেম হয় তাতো আমি নৌকাৰ বুটৰ পেট্ৰলিং ব্যৱস্থা কৰিছোঁ টুৱেণ্টি ফ'ৰ চেভেন পেট্ৰলিং চলি আছে প্ৰথম কথা হ'ল মণিপুৰটো বেলেগ ষ্টেট তেওঁলোকৰ ছিষ্টেম বেলেগ তেওঁলোকে যেনেকৈ কৰিছে আমি ক'বলৈ নাযাওঁ কিন্তু মণিপুৰৰ যিবিলাক ইঞ্চিডেণ্ট হৈছে অসমত হ'ব নালাগে আৰু অসমত আমি কোনোফালৰ পৰা আমি প্ৰশাসনে অসমত তেনেকুৱা এন আৰ কি অৰাজকতা হ'বৰ কাৰণে আমি এলাউ নকৰোঁ ইয়াত যদি কোনোবাই হাথিয়াৰ লৈ ইলিগেল হাতিয়াৰ লৈ বদমাছি কৰে কিবা কৰিবলৈ আহে আমি কিন্তু ষ্ট্ৰিক্ট একশ্যন ল'ম ষ্ট্ৰিক্টৰ পৰা যিমান ষ্ট্ৰিক্ট হ'ব পাৰে আমি সিমান ষ্ট্ৰিক্ট হ'ম ইয়াত কোনো ধৰণৰ বদমাচি কাম কৰিব নোৱাৰিব চাওক এতিয়া আমি যিটো বস্তিত আছোঁ এইটো নামদাইলং এইটো মণিপুৰ একেবাৰে বৰ্ডাৰত আছে আছামত পৰে কিন্তু তাত যদি সিফালে গুলি সিটো ছাইডত গুলি ফুটে আৱাজটো অভিয়াছলি ইয়াত আহিবই তো আৱাজটো ভয় খাবলৈ একো নাই আৰু যিহেতু ষ্টেটটোৱেই বেলেগ ইয়াত আমাৰ চাফিচিয়েণ্ট ফ'ৰ্চ আছে এৰিয়া ডমিনেশ্যন আছে পাব্লিকৰ লগত টাচ আছে গতিকে ইয়াততো হ'ব বুলি নাভাবোঁ আৰু যদি কোনোবা বদমা আছে দুষ্কৃতিকাৰী কৰিবলৈ ট্ৰাই কৰে চেষ্টা কৰে আমিতো ষ্ট্ৰিক্ট একশ্যন ল'ম মেছেজ একদম ক্লিয়াৰ দে আৰ হেভিং দেৰ অ'ন প্ৰব্লেম ফ্ৰম আৱাৰ ছাইড ইন আৱাৰ ষ্টেট উই ডোণ্ট হেভ এনি ডিষ্টিং এক্সেপ্ট দ ৰিফিউজি পাৰ্ট অকে এৰাউণ্ড ছেভেন্টিন হাণ্ড্ৰেড ৰিফিউজিছ এছ টেকিং চেণ্টাৰ হিয়াৰ ৱে ট্ৰাইং টু ফাইণ্ড আউট দিয়াৰ একচুৱেল নেমছ এণ্ড ডাটা বেছ কালিম